dañar company tu moy obeggo boto jetia khana korar pura lokhimpur loi karma putre moy jatra koru teta moy 9 mailo dekhu dekhuti dañar tu ki ekbar sabo bolu moy dekhilu tin pat tar bahut bosor agot mo tin patar upore ta mane eta titia obiggota ase tar bisot moy kotha sta patilu যে ডাইনাৰটো খুব ভাল বস্তু এটা এই সময়তে মোৰ লক্ষীমপুৰত 2011 চনমানৰ পৰা মই 2001ৰ পৰা মই 2016লৈকে আছিলোঁ তাত মানে কিছুমান বিল্ডিঙৰ কাৰণে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই এটা টকা দিছিলে তাত মই ভাবিলোঁ কি টু ষ্টৰীত বিল্ডিংবিলাকৰ 6000 স্কোৱাৰ ফুটৰ ওপৰতো ডাইনাৰোফ লগাই দিম ব্লু কালাৰৰ ডাইনাৰোফ তো কথামতেই কাম ডাইনাৰোফ লাগি গ'ল বৰ সুন্দৰ লাগিছে ঘৰকেইটা দেখিবলৈ ভাল বহুত দূৰৰ মানুহবিলাক যায় আৰু তাৰপিছত গোটেই লক্ষীমপুৰত সেই বিল্ডিংবিলাক চাই চাই লাগিলোঁ ডাইনাৰো বহুতেই লগালে সেই অভিজ্ঞতাৰ পিছত মই যেতিয়া মোৰ কৰ্মসূত্ৰে তাত থাকি মই যেতিয়া মোৰ নিজৰ ঘৰলৈ গুচি আহিলোঁ খানাপাৰাত তো তেতিয়া মই ভাবিলোঁ যে 1500 মান স্কোৱাৰ ফিট মোৰ বিল্ডিঙৰ ওপৰত মই ডাইনাৰো লগাই দিওঁ সেই সূত্ৰে মই ডাইনাৰোফ কোম্পানীৰ লগত যোগাযোগ কৰিলোঁ তেওঁলোক আহিল বৰ সুন্দৰকৈ তেওঁলোকে কামখিনি কৰি দিছে বৰ সুন্দৰ লাগিছে মোৰ নিজৰে ভাল লাগিছে ডাইনাৰোফ মোৰ প্ৰিয়